আপোনালোক সকলোকে পুনৰবাৰ টিকেমাইণ্ডৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছো। আজি আপোনালোকৰ কাৰণে ইউটিউবৰ লগত জড়িত এটা বিশেষ টিপছ লৈ আহিছো। তো মোৰ ইউটিউব কৰি থকা যথেষ্ট পৰিমাণৰ দিন হ'ল, প্ৰায় 2018 চনৰ জানুৱাৰী মাহৰ পৰা ষ্টাৰ্ট কৰিছো। তো এতিয়া ভাবক আজিৰ বৰ্তমানলৈকে কিমান সময় হ'ল। তো মোৰ বৰ্তমান 3টা চেনেল আছে। এটা চেনেলত মই সম্পূৰ্ণ নিউজ আপলোড কৰোঁ, যেটো আপোন নিউজ চেনেল, আৰু এইটো হৈছে টিকেমাইণ্ড, আৰু লগতে আপোন শৰ্ট বুলি আৰু এটা আছে যেটোত নেকি মই যি মন যায় তাকে আপলোড কৰি থাকোঁ। ঠিক আছে। তো আজি আপোনালোকৰ কাৰণে এটা বিশেষ টিপছ লৈ আহিছোঁ ইউটিউবৰ জগতত। আপুনি যদি ইউটিউবৰ ভিডিঅ' বনাম বুলি ভাবিছে তেনেহ'লে এই ভুলটো আপোনালোকে কেতিয়াও নকৰিব। যদি এই ভুলটো কৰে তেনেহ'লে সাংঘাতিক ৰকমৰ পস্তাব। ঠিক আছে। তো একদম A to Z সৰু আৰম্ভণিৰে পৰা আপোনালোকক জনাম সেই ভুলটো কোনে কোনে কৰে, আৰু সবে এটলিষ্ট প্ৰায়বিলাকেই কৰে সেই ভুলটো, আৰু সেই ভুলটো ময়ো কৰিছোঁ, যাৰ কাৰণে নেকি এই চেনেলটোত বৰ্তমান ভিউজৰ মাত্ৰাটো যথেষ্ট পৰিমাণৰ কম। ছাবস্ক্ৰাইবাৰ চাওক 2 লাখতকৈ অধিক, ভিউজ কিমান আহে? মেক্সিমাম ভিউজ আহিলে আহিব 10K, তাতকৈ বেছি ভিউজ নাহে আৰু। তো সেই ভুলটো কি, যাৰ কাৰণে নেকি মোৰ আজি এই চেনেলটোৰ এই অৱস্থা। আৰু মোৰ দ্বিতীয়টো চেনেল আপোন নিউজ চাওক, তাত ভিউজ ছাবস্ক্ৰাইবাৰ মোটামুটি 2 লাখো হোৱাকৈ নাই, কিন্তু তাৰ ভিউজৰ যিটো নেকি ডিউৰেশ্যন সেইটো চাব, সেইটো তাত যথেষ্ট পৰিমাণৰ ভাল। সেই চেনেলটোত মই ভুলবিলাক নকৰিলোঁ, কিন্তু এই চেনেলটো প্ৰথম আছিলে, যাৰ কাৰণে নেকি মই বুজি নাপাওঁ যে কোনটো কি হয় কি নহয়। তো এইটোত সাংঘাতিক ৰকমৰ ভুল কৰিলোঁ। তো সেই ভুলকেইটানো কি আপোনালোককো জনাম, আপোনালোকে যাতে সেই ভুলবিলাক কেতিয়াও নকৰক তাৰ ওপৰতে এই ভিডিঅ'টো আজি লৈ আহিছোঁ। তো মই শ্ৰীপাঞ্জিত গগৈ, আপোনালোকে চাই আছে টিকেমাইণ্ড। আহক আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'। লাইক নকৰা হৈছে আপোনালোকে, ভিউজ আহি যায় লাইকটো নকৰে। লাইকটো কৰিব, কমেণ্ট কৰিব। আমাৰ ৰাজাৰ এনেকুৱাতে এটা ডায়লগ আছে, এচা মত কৰোঁ কষ্ট হতা হে। ভিডিঅ' চাব যদি লাইকেই নকৰে ন, ভিডিঅ'টো আকৌ বেলেগলৈ কেনেকৈ যাব, ৰিচ হ'ব। সেইকাৰণে কমেণ্ট এটা কৰিব, লাইক এটাও কৰি থৈ যাব। তো ঠিক আছে বাৰু, বেছি লাইকৰ কথাও নকওঁ, নহ'লে ক'ব নহয় এইটো লাইক বিচাৰি ফুৰিছে অকল বুলি। তো এতিয়া কথাটো হ'ল যে ইউটিউবত আপুনি আহি গ'ল, ন' টেনশ্যন, ভিডিঅ' বনাবলৈ আৰম্ভ কৰিলে, সেইটোতো ন' টেনশ্যন, ভিডিঅ' আপলোড কৰিলে। আপুনি যেনিবা এটা কণ্টেণ্ট বিচাৰি ল'লে যে মই ফুড ব্লগিং কৰিম, মই বোলে নহয় লাইফষ্টাইল ব্লগিং কৰিম, নহয় বোলে মই প্ৰাঞ্জিতৰ নিচিনাকৈ নিউজ দিম, নহয় বোলে মই মনোজ দেৰ নিচিনা ইউটিউবৰ টিউটৰিয়েল বনাম, বা ডিম্পুৰ নিচিনা অকল মই ব্লগেই বনাম, বোলে মই বিকাশৰ নিচিনা ট্ৰেভেল ব্লগ বনাম। যিয়ে নহওক আপুনি বোলে কিবা এটা বিষয় চিলেক্ট কৰি ল'লে, মই এইটোৰ বিষয়ৰ ওপৰতে ভিডিঅ' কণ্টিনিউ আপোনালোকৰ বাবে আগবঢ়াই যাম। তো আপোনালোকে যি এটা বিষয় বাছি লয়, যিটো বিষয় আপোনালোকে বাছি লয়, আপোনালোকে যিটো অৱস্থাৰ পৰা সেই বিষয়টোৰ ওপৰতে বাছি ভিডিঅ' বনাই আহিছে, সেই বিষয়টোৰ ওপৰতে আপুনি সদায় ভিডিঅ' বনাই যাওক। তেতিয়া কি হয়, আপোনালোকৰ ভিউজটো অহাৰ চান্সেছ যথেষ্ট পৰিমাণৰ বেছি থাকে। বহু লোকে কি কৰে, বহুতে এনেকুৱা ভুল কৰে, আৰু যাৰ কাৰণে নেকি আজি ইউটিউব চেনেল সম্পূৰ্ণ ডেড হৈ গৈছে বহু লোকৰ। মোৰতো বাৰু যেন তেনে বচাই ৰাখিছোঁ, আৰু ঠেলা ঠোলা লগাই লগাই বচাই ৰাখিছোঁ। কিন্তু এনেকুৱা মোৰ লগৰ চেনেল দেখিছোঁ, বহুত ছাবস্ক্ৰাইবাৰ আছিলে, মোতকৈ বেছি আছিলে সেইটো সময়ত, মোতকৈও বেছি পইচা পাইছিলে, মোতকৈ বেছি ফেমাছ আছিলে। তো তেওঁলোকে চেনেল এতিয়া বৰ্তমান একদম একেবাৰে নাইকিয়া কৰি দিলে। এনেকুৱা কিছুমান চেনেলো দেখিছোঁ যিবিলাক চেনেল নেকি আছামৰ টপ 10 ইউটিউব চেনেলৰ ভিতৰত পৰিছিলে, যিবিলাকে নেকি নিউজ চেনেলত উঠিছিলে, সেইবিলাক চেনেলো ইয়াত টোটেলি একেবাৰে নাইকিয়া হৈ গ'ল, নামৰ নিচান নাইকিয়া হ'ল। তেওঁলোকেও এইবিলাক ভুল কৰিলে, আৰু এইবিলাক ভুল আপোনালোকেও কৰিব পাৰে, আৰু বা কৰি আছে, তেনেহ'লে সেই ভুলটো নকৰিব। তো কথাটো হয় এনেকুৱা ধৰণৰ, মানুহবিলাকে কি কৰে, ধৰি লওক ব্লগ ভিডিঅ' দি আছে, ব্লগত ভিউজ নহা হ'ল। বোলে ব্লগ ভিডিঅ' আপলোড কৰিলে, ব্লগ ভিডিঅ' আপলোড কৰোঁতে 10K মান ছাবস্ক্ৰাইবাৰ হৈ গ'ল, ভিউজ বোলে বৰ নাহে, 1000 আহে, 1200 আহে। ডিম্পুক চাই বোলে বা মিলিয়নছ অফ ভিউজ আহে, তাৰ খং উঠে, যা মোৰ দ্বাৰা আৰু ব্লগ নহ'ব, মই কি কৰোঁ প্ৰাঞ্জিতৰ নিচিনাকৈ নিউজ চেনেল বনাওঁ, প্ৰাঞ্জিতৰ দেখোন প্ৰত্যেকটো ভিডিঅ'তে বোলে মোটামুটি ভিউজ আহি যায়। তো নিউজৰ চেনেল বনাবলৈ ল'লে, তাৰপৰা নিউজৰ চেনেল বনোৱাৰ লগে লগে দেখিলে বোলে নিউজত ভাইৰেল হৈ গ'ল, তাৰপৰা নিউজত কেইটামান ছাবস্ক্ৰাইবাৰ আহি গ'ল। তাৰপিছত দেখিলে বোলে নহয়, মই ডিম্পুৰ নিচিনা আকৌ ব্লগ ভিডিঅ' বনাওঁ, ডিম্পুৱে দেখোন ঘূৰি ফুৰে, ভাল লাগে কেমেৰা চেমেৰা লৈ, তাক মানুহে দেখিলে য'তে নেদেখক এই ডিম্পু ভাই বুলি চবেই মাতে, বিকাশক য'তে নেদেখক নেক্সট লেভেল বুলি মাতে, মই আকৌ ব্লগ ভিডিঅ' দিওঁ, আকৌ ব্লগ ভিডিঅ' দিয়া আৰম্ভ কৰিলে। তো আকৌ ব্লগ ভিডিঅ' বনাই কিছুদিন ব্লগ ভিডিঅ' বনালে, আমনি লাগিলে, ডিম্পুৱে কণ্টিনিউ ভিডিঅ' বনাই, আপুনি কণ্টিনিউ ভিডিঅ' বনাব নোৱাৰা হ'ল, আমনি লাগিলে। আমনি লগাৰ পাছত দেখিলে যে নাই, এইবাৰ এটা কাম কৰোঁ, ৰবনী স্বয়মৰ নিচিনা শ্বৰ্ট ফিল্ম বনাওঁ। তো ৰবনী স্বয়মৰ নিচিনা শ্বৰ্ট ফিল্ম বনাই শ্বৰ্ট ফিল্ম আপলোড কৰিবলৈ লাগিলে। তো এনেকুৱা ধৰণৰ যি নেকি বিভিন্ন ধৰণৰ কেটেগৰীৰ ভিডিঅ' এটা চেনেলত যদি আপোনালোকে আপলোড কৰে, তেনেহ'লে ভিডিঅ'ৰ ভিউজটো প্ৰায় নাইকিয়া হৈ যায়। কি কাৰণে নাইকিয়া হৈ যায়,
সাবস্ক্ৰাইবাৰ বেছটো বাঢ়ি যায় ঠিক আছে আপুনি প্ৰথমতে ব্লগ ভিডিঅ' আপলোড কৰিলে কিমান হ'ল 10k সাবস্ক্ৰাইবাৰ যেতিয়া আপুনি নেকি নিউজৰ লগত ৰিলেটেড ভিডিঅ' আপলোড কৰিবলৈ ল'ব তেতিয়া এই 10k সাবস্ক্ৰাইবাৰৰ ভিতৰত খুব বেছি 100 জনেহে চাব বাকি গিজনে আপোনাৰ ভিডিঅ' নাচায় তাৰপৰা নিউজ চেনেলৰ ভিডিঅ' বনালে তাৰ নিউজ চেনেলৰ ভিডিঅ' বনাই ধৰি লওক নিউজ চেনেলটো আকৌ আপুনি 10k সাবস্ক্ৰাইবাৰ গোটালে তো কি কৰিলে আপুনি 10k সাবস্ক্ৰাইবাৰ হোৱাৰ পিছত ইফালে ব্লগত হ'ল 10 আৰু ইফালে নিউজত হ'ল 10 মানে 20k সাবস্ক্ৰাইবাৰ হৈ গ'ল বোলে নাই বা মই আকৌ ব্লগ ভিডিঅ' আৰম্ভ কৰি দিওঁ আকৌ যেনিবা আপুনি ব্লগ ভিডিঅ' বনোৱা ষ্টাৰ্ট কৰি দিলে তো যেতিয়া নেকি আপুনি ব্লগ ভিডিঅ' বনাব এই পিছৰ যে 20k সাবস্ক্ৰাইবাৰ আপোনালোকে গেইন কৰিছিলে সেই 20k সাবস্ক্ৰাইবাৰৰ ভিতৰত 1k হে আপোনাৰ ভিডিঅ' চাব মানে ব্লগ ভিডিঅ' বাকিখিনিয়ে ভিডিঅ' নাচায় আৰু সেইখিনিৰ ওচৰলৈ ইউটিউবে আপোনাৰ ভিডিঅ'টো ৰিকমেণ্ড কেতিয়াও নকৰে তেওঁলোকে এবাৰ আপোনাৰ ভিডিঅ'টো যেতিয়া নেকি নাচাব তেতিয়া আৰু তেওঁলোকৰ ওচৰত আনকি নটিফিকেশ্যনো নপঠায় মোৰ ভিডিঅ'ৰ এনেকুৱাই হয় মই ভিডিঅ' আপলোড কৰোঁ মোৰ ঘৰৰ মানে মোবাইলত চেক কৰোঁ ৰাতি আহে কেতিয়াবা নটিফিকেশ্যন ৰাতিপুৱা আপলোড কৰোঁ ৰাতি আহে নটিফিকেশ্যন পিছদিনাখনি আহে নটিফিকেশ্যন কেতিয়াবা এসপ্তাহৰ পাছত নটিফিকেশ্যন আহে মই ভিডিঅ' আপলোড কৰিছোঁ বুলি তো তেনেকুৱাত মানুহে কেনেকৈ গম পাব যে মই ভিডিঅ' আপলোড কৰিছোঁ তো এইবিলাক যি ভুল নেকি তো আপোনালোকে কেতিয়াও নকৰিব যদি আপুনি ষ্টাৰ্ট কৰিছে ঠিক আছে আপুনি প্ৰথম বোলে আপুনি কি টপিকৰ ওপৰত ভিডিঅ' বনাম বাছি পোৱা নাই তেনেহ'লে সব টপিকৰ ওপৰতে ধৰি লওক এটা ভিডিঅ' বনাই চালে তো যিটো টপিকৰ ওপৰত বোলে ভিউজ আহিলে সেইটো টপিকৰ ওপৰতে আপোনালোকে বনাইছে ঠিক আছে সেইটোৰ ওপৰতে কণ্টিনিউ কৰি যাওক মই আপোন নিউজ চেনেলটো যেতিয়া ষ্টাৰ্ট কৰিছিলোঁ মই তেতিয়াই মনত মানে টাৰ্গেট বান্ধি ল'লোঁ যে নহয় মই নিউজৰ ওপৰতে ভিডিঅ' বনাম নিউজৰ ওপৰতে তেতিয়াৰ পৰা ভিডিঅ' কণ্টিনিউ বনাই আহিছোঁ আৰু সেইকাৰণে আপোন নিউজ চেনেলটোত ভিউজ যথেষ্ট পৰিমাণৰ আহে আৰু টিকেমাইণ্ড চেনেলটোত কি হ'ল মই প্ৰথম অৱস্থাত দিলোঁ অলপমান যিকোনো মানে এই টেকনিকেল গুৰুজীক দেখিলোঁ টেকনিকেল সাগৰক দেখিলোঁ সিহঁতক দেখি পিনি টেকনিকেল ভিডিঅ' বনাবলৈ ল'লোঁ তাৰপিছত নিউজৰ ভিডিঅ' বনালোঁ নিউজৰ ভিডিঅ' বনোৱাৰ পাছত কেইদিনমান নিউজৰ ভিডিঅ' বনাই আমনি লাগিলে ব্লগ বনালোঁ ব্লগ বনাই কেইদিনমান আমনি লাগিলে মটিভেশ্যনেল ভিডিঅ' বনালোঁ মানে যি মন যায় তাকেই মই ভিডিঅ' ইয়াতে আপলোড কৰিবলৈ লাগি গ'লোঁ মোৰ ছাবস্ক্ৰাইবাৰখিনিয়ে মোৰ পৰা কি বিচাৰে তাৰ ওপৰত মই একোৱে গুৰুত্ব নিদিলোঁ মোৰ যি মন গ'ল তাকেই মই ভিডিঅ' বনাই গৈ থাকিলোঁ আৰু যাৰ কাৰণে নেকি মোৰ আজি এই চেনেলটোত 2 লাখতকৈও বেছি ছাবস্ক্ৰাইবাৰ হোৱাৰ পাছতো ভিউজ নাই আৰু সেইকাৰণে আপোনালোকে এই ভুলটো কেতিয়াও নকৰিব যদি যিকোনো এটা বিষয় পকৰিছে তেতিয়া সেই বিষয়টোৰ ওপৰতে ভিডিঅ' বনাই যাওক বোলে নহয় মই নিউজৰ ওপৰত ভিডিঅ' বনাম ঠিক আছে মই নিউজৰ ওপৰতে বনাম ভিউজ আহক নাহক মই নিউজৰ ওপৰতে বনাম আৰু নিউজত আপোনাৰ ভিউজ আহিব এদিন নহয় এদিন বোলে নহয় বোলে মই ব্লগ বনাইছোঁ বনায়ে থাক বিকাশে হৈ কিমান দিন মই যেতিয়া চেনেল ষ্টাৰ্ট কৰিছিলোঁ বিকাশেও তেতিয়াই ষ্টাৰ্ট কৰিছিলে তেতিয়া মই বিকাশক জানো আৰু সি গৰিলা পৰ্ট এটা লৈ পিনে মোবাইলৰ পৰা ব্লগিং কৰে তো সি ইয়াতে লাগি থাকিলে ব্লগিঙতে লাগিলে আৰু ব্লগিঙত লগাৰ কাৰণে আজি তাৰ ছাবস্ক্ৰাইবাৰ্ছক 1 মিলিয়ন পাবলৈ হ'ল ভিউজ চাওক প্ৰত্যেকটো ভিডিঅ'ত লাখৰ ওপৰত ভিউজ থাকে তো বৰ্তমান হ'ল এইটো মানে মোৰ এটা সৰু এক্সপিৰিয়েঞ্চ আপোনালোকলৈ আগবঢ়ালোঁ বহুতে চেনেল খুলিম বুলি কৈ থাকে আৰু যেতিয়াৰে পৰা নেকি মই ইউটিউবৰ লগত টিউটৰিয়েলবিলাক দিবলৈ ল'লোঁ তেতিয়া মানে মোলৈ বহুতেই মেছেজ আহিবলৈ ল'লে ইনষ্টাগ্ৰামত আৰু এইফালে আপোনাৰ ফেচবুকত যে দাদা মোৰ চেনেল এটা আছে মোক প্ৰমোট কৰি দিয়ক আপোনাৰ নিচিনা ময়ো ভিডিঅ' বনাব বিচাৰোঁ মোৰ চেনেলটো প্লিজ প্ৰমোট কৰি দিয়ক সিদিনাখনতো এজনে মোক কি কৈছে আপোনালোকে শুনিলে আচৰিত হ'ব মোৰতো 3টা চেনেল আছে তো তেখেতে কৈছে যে দাদা আপোনাৰ নচলা চেনেল এটা মোক দি দিয়ক যিটো আপুনি নচলায় তো মই সেইটোৰ পৰা কিবা এটা পইচা উপাৰ্জন কৰিম মানে ইমানলৈকে কৈছেগৈ আৰু গতিকে সেইকাৰণে এই ভিডিঅ'টো আপোনালোকলৈ আগবঢ়ালোঁ ইনফৰমেশ্যনটো জানি কেনেকুৱা লাগিলে কমেণ্ট কৰি জনাব যদি ভাল লাগিলে লাইক এটা কৰিব ইয়াৰ পাছৰ কিহৰ ওপৰত ভিডিঅ' বনাব লাগে কমেণ্ট এটা কৰি জনাব তো পুনৰ এটা ভিডিঅ' লগ পোৱাৰ আশা ৰাখিলে বিদায় মাগিছোঁ ধন্যবাদ জয় অসম